জয় কৃষ্ণগুৰু। পোনপ্ৰথমে পৰম কৃপালু পৰমাৰাধ্যতম কৃষ্ণগুৰু প্ৰভু ঈশ্বৰ আৰু গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভুৰ শ্ৰীচৰণত শতকৌটি প্ৰণিপাত জনাই আপোনাহক ঈশ্বৰৰ একান্ত ভকত ভক্তৰ চৰণতো ৰাখি সেৱা নিবেদিছোঁ। আমি সকলোৱে এজনে আনজনক প্ৰভু বা আই বুলি সম্বোধন কৰি মাতোঁ। ঠিক সেইদৰে সৰুজনে ডাঙৰক, ডাঙৰে সৰুক চৰণ চুই সেৱা কৰোঁ, বা আইগৰাকীয়ে প্ৰভুজনক আৰু প্ৰভুজনে আইগৰাকীক জাতি, বৰ্ণ, ভাষা, স্থান, কাল নিৰ্বিশেষে সকলোৱে সকলোকে চৰণ চুই সেৱা কৰোঁ। এই সেৱা এজনে আনজনক কিয় কৰা হয় বা কিয় কৰিব লাগে, কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে দুটা দৃষ্টান্তৰ জৰিয়তে সকলোকে সুন্দৰকৈ বুজাই দিছে। মোক কৃপা কৰা তুমি, ওহে কৃপা মই প্ৰভু। কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে এটা দৃষ্টান্ত দিলে, কেইটামান কাঁচৰ পাত্ৰ, পাত্ৰকেইটা বেলেগ বেলেগ বৰণৰ, কোনোবাটো নীলা, কোনোবাটো হালধীয়া, আকৌ কোনোবাটো ৰঙা ৰঙৰ। আমি এই বেলেগ বেলেগ বৰণৰ কাঁচৰ পাত্ৰকেইটাত যদি বৰণহীন শুদ্ধ পৰিষ্কাৰ পানী ভৰাওঁ, তেন্তে পাত্ৰৰ ৰং অনুসৰি আমি পানীৰ ৰং দেখিম। একে পানীৰ বেলেগ বেলেগ ৰং দেখা গ'ল, কেৱল আমাৰ অজ্ঞানতাৰ কাৰণে, আমাৰ অবিদ্যাৰ কাৰণেহে একে ৰংহীন পানীকো ৰঙা, নীলা, হালধীয়া আদি ৰূপত দেখিবলৈ পালোঁ। যিদিনালৈকে মানুহে প্ৰকৃত ঈশ্বৰ তত্ত্বৰ পৰা বঞ্চিত হৈ অজ্ঞান অবিদ্যাৰ মাজত থাকিব, সিদিনালৈকে পানীৰ নানা ৰং দেখিবলৈ পাব। আৰু যেতিয়া আত্মজ্ঞান উপজিব, তেতিয়াহে জানিব যে পাত্ৰকেইটাত থকা ৰং বিৰঙৰ পানী প্ৰকৃততে বৰণহীন বিশুদ্ধ পানীহে। ঠিক সেইদৰে মানুহৰ অজ্ঞানতা আৰু অবিদ্যাৰ কাৰণে একে আত্মাৰ অধিকাৰী সকলোকেই সৰু, বৰ, উচ্চ, নীচ ইত্যাদি যেন দেখা পায়, কিন্তু ঈশ্বৰৰ বিচাৰত সকলো সমান, উচ্চ নীচ কোনো নাই। আত্মাৰ উচ্চ নিম্ন জুখিব নোৱাৰি, জাতিভেদে আত্মাৰ পাৰ্থক্য উলিয়াব পাৰে নেকি? নোৱাৰে। উচ্চ জাতিৰ আত্মা 50 ফুট, নিম্ন জাতিৰ আত্মা 12 ফুট, এনেদৰে স্কেলেৰে জুখিব পাৰে নেকি? নোৱাৰে। য'ত একো পাৰ্থক্য নাই, তাত পাৰ্থক্য উলিয়াব কেনেকৈ? সকলোতে একেজন কৃষ্ণগুৰুৱেই আছে, অৰ্থাৎ আমাৰ চাৰিওফালে থকা প্ৰতিজন কৃষ্ণগুৰুৱেই। যেতিয়া ইজনে সিজনক প্ৰভু বুলি সম্বোধন কৰা হয়, ইজনে সিজনক সেৱা কৰা হয়, এই পৰস্পৰ সেৱাটো হ'ল পৰস্পৰে পৰস্পৰক কৃষ্ণগুৰু বুলি স্বীকাৰ কৰা। প্ৰভু সম্বোধন আৰু ইজনে সিজনৰ প্ৰতি আন্তৰিক সেৱা জনোৱাটো আমাৰ এটা ডাঙৰ সম্পদ। আমাৰ এই সম্পদ ৰক্ষা কৰিব লাগে। এইটো কাৰণত আনে যদি আমাক নিন্দাও কৰে, কৰক, আমিতো চকুৰে দেখা দেহাটোক সেৱা কৰা নাই। সেৱা কৰা হৈছে সবাৰো ভিতৰত স্থিত কৃষ্ণগুৰুক। আনে ক'লে বা হাঁহিলে বা ঘৃণা কৰিলে বুলিয়েই আমি কৃষ্ণগুৰুক সেৱা নকৰিমনে? এই কৰ্মত কোনো দোষ নাই। আত্মা সেৱাই মনৰ কলুষতা দূৰ কৰে। আত্মা একেই, সমস্তই একেজন কৃষ্ণগুৰুৰে অংশ। আত্মজ্ঞান লাভ কৰিব লাগিলে সাধুসংগ ল'ব লাগিব, তেতিয়া অবিদ্যাৰ পৰা মুক্ত হৈ প্ৰকৃত জ্ঞান লাভ হ'ব। সাধুসংগ লাভ নকৰা উচ্চ বুলি ভবা মানুহবোৰে অজ্ঞান আন্ধাৰত ডুব গৈ আছে, আৰু নিম্ন বুলি ভবা সকলেও সাধুসংগ লাভ কৰি প্ৰকৃত জ্ঞান পাই অবিদ্যা মুক্ত হৈছে। কৰ্ণভৰি কৃষ্ণগুৰু কথামৃত পান নকৰিলে আত্মজ্ঞান প্ৰকাশ নাপায়। সাধুসংগ লাভ নকৰাসকলে মায়ামুগ্ধ হৈ থাকে, তেনেজনে সকলোকে মায়াৰ চকুৰেহে দেখা পায়। মায়াৰ চকুৰে চালে বেলেগ বেলেগ পাত্ৰবোৰৰ বেলেগ বেলেগ ৰংহে দেখা যায়। একে অনুমান হ'বলৈ, একে দেখিবলৈ হ'লে মানুহক চালনা কৰা মায়াৰ পৰা মুক্ত হ'ব লাগিব। মায়ামুক্ত হ'ব লাগিলে সাধুসংগ ল'ব লাগিব। গুৰুজনাই আত্মাৰ যে সৰু ডাঙৰ নাই সেই কথা বুজাবলৈ ভকতক আৰু এটা উদাহৰণ দিলে। 1 কিলো তোলা আৰু 1 কিলো ওজনৰ শিল এটা যদি তোলাচনীত তুলি দিয়া হয়, তেন্তে দুয়োবিধৰে ওজন সমানে হ'ব। কিন্তু তোলা 1 কিলোত এটা ডাঙৰ টোপোলা হ'ব আৰু শিল 1 কিলো হাতৰ মুঠিতে ল'ব পৰা হ'ব। এতিয়া তোলা আৰু শিল দুয়োবিধেই মুকলি ঠাইত থোৱা যাওক। দেখা যাব তোলা কিলো বতাহে উৰুৱাই লৈ যাব, কিন্তু শিল কিলো বতাহে লৰচৰ কৰিব নোৱাৰে। কিন্তু তোলা আৰু শিলৰ ওজন একেই আছিল। সেইদৰে ব্ৰহ্ম যদিও সকলোতে সমানে আছে, তথাপি ভকত শিলৰ নিচিনা
আৰু বাকীবোৰ তোলাৰ নিচিনা। ভকতৰ যিমানেই বিপ্লৱ নহওক, ভকতক বিচলিত কৰিব নোৱাৰে, কিন্তু বাকীবোৰ বিচলিত হয়। ভকতে সকলো ঈশ্বৰৰ ওচৰত অৰ্পণ কৰি শিলৰ দৰে বহি থাকে, কিন্তু বাকীবোৰ বিষয়ত থাকি তোলাৰ দৰে চঞ্চল হৈ থাকে। গতিকে সৎগুৰুত শৰণ লৈ সৎসংগত থাকি ঈশ্বৰৰ যশ গুণ কীৰ্তন কৰিলে বতাহৰূপী ঈশ্বৰকালে উৰুৱাব নোৱাৰে। কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে পুনৰ ক'লে, স্বয়ং ভগৱান শ্ৰীকৃষ্ণই সকলোকে বিষ্ণু বুলি কৈছে, তেতিয়াহ'লে মনুষ্যই কেনেকৈ ক'ব সৰু বৰ উচ্চ নিচ বুলি? বিষ্ণুক কোনোবাই সৰু বা নিচ বুলি ক'ব পাৰিবনে? কাকো নিন্দা কৰি ভেদভাৱ নানিবা, তেনে কৰা মানে বিষ্ণুকে নিন্দা কৰা হ'ব। যিসকল তত্ত্ববিদ পণ্ডিত, যিয়ে কৃষ্ণতত্ত্ব ৰহস্য পাইছে, তেওঁলোকে কাকো কেতিয়াও কাৰো প্ৰতি সৰু বৰ ভাৱ নানে। বাহ্য চিন্তাই ঈশ্বৰৰ মূল তত্ত্বৰ সম্ভেদ দিব নোৱাৰে। বৈকুণ্ঠত থাকিও, কৃষ্ণগুৰুৰ পাৰিষদস্বৰূপ হৈও, সকলো তত্ত্ব লাভ কৰিও যদি এটা তত্ত্ব লাভ কৰিব নোৱাৰে, তেন্তে জ্ঞান সাধনা তত্ত্ব লাভ সকলো পানী হৈ গ'ল। এই মহাতত্ত্বটো হ'ল সকলোকে একে দেখা, সকলোকে এক কৃষ্ণময় ভাৱ পোষণ কৰা। গতিকে সৎগুৰুত শৰণৰ পাছত সমস্তকে একে কৃষ্ণময় দেখাটোৱেই ভজন। সকলোবোৰ মোৰেই মূৰ্তি, মই গুৰু হৈ শিষ্যক উদ্ধাৰ কৰিছোঁ। মই এই শিষ্যৰূপ ধাৰণ কৰি গুৰুসেৱা কৰি ভক্তিপন্থ প্ৰকাশ কৰিছোঁ। জয় কৃষ্ণগুৰু।